आज जीतु भाद माह विदाय दिन और अंतिम शेष आम मोर लो और मोर फेमिली आसे पिछफाले पढ़ी आसे इतना नामघर आसो कल नामघर मजदूरी जबा चाहिए बोला সোমাওঁতে মানে পানী অলপ খাব দিলোঁ পানী খাব মানে পানী আছিলে তাত মই যেতিয়া সুধিলোঁ যে পানী কি কৰিলে যিখিনি পানী নিছিলে মানে সেইখিনি ৰান্ধা বঢ়া কৰোঁতে গ'ল আৰু মানে খোৱা পানী নাছিল তাৰপিছত মই ক'লোঁ কি মোক কিবা এটা দিম আপোনাৰ কিবা এটা দিয়ক পানীখিনি যিহেতু কোম্পানী ভাল হয় গতিকে আৰু গাঁও আমাৰ মিনাৰেল কোম্পানী গতিকে ইয়াতে এতিয়া পূজাও মানে উখল মাখল গতিকে এতিয়া যিহেতু পানী নিব আহিছোঁ পানী এতিয়া পামনে নাপাম সুধি চাওঁ পানী পামনে মানে কি ৰাইজৰ এটা অনুষ্ঠান আছিলে আপোনালোকে জানে গতিকে ৰাইজৰ কাৰণে নিব আহিছিলোঁ আপুনি কিবা এটা কৈ দিয়ক পূজাটো শেষে হ'ল চাগে তথাপি এবাৰ সুধি চালে ভাল হয় থেংক ইউ আপুনি সুধি লওক নেকি আপুনি সুধিব নাই থেংক ইউ বাৰু হেপি বিশ্বকৰ্মা পূজা থেংক ইউ আজিৰ পৰা যিহেতু ভাদ মাহৰ খুলিব পানী আনি এতিয়া ধুনীয়াকৈ প্ৰসাদ বুলি কয় প্ৰসাদ আৰু ধুনীয়াকৈ এইবিলাক খোৱা বোৱাত মানে সকলোৱে বহি লৈছে আৰু সিহঁতৰ লগতে মই বহি লৈছোঁ আৰু আৰু খুদৰ ধুনীয়াকৈ নেমু নেমু এটকা দিয়ক বোলে নেমু মেইন নেমু টুকুৰা খাই লওঁ
খাই উঠিলেও ভাত খাই উঠি পাপা মানে কি হ'ল বহুত দিনৰ মূৰত গা ধোৱা দিয়া গ'ল আৰু গা মানে একদম ফুলি আহি গ'ল একদম পূৰা চকুৰি মানে এক চকুৰি মাৰিয়ে দিলে আৰু আৰু এতিয়া আমাৰ তাই লগৰবিলাকে ধুনীয়াকৈ খাব মানে কৰি গ'ল আৰু তাই খোৱাটো যিহেতু চব্জি কাৰণে মানে হৈ গ'ল আৰু তাই এতিয়া এনেকৈ গৈয়ে পবিত্ৰ ভাদ মাহটো গোটেইকেইটা দিন বুলি কৰিলে আৰু ৰাতিপুৱা যিহেতু ভাদ মাহ মানে বিদায় দিন বিদায় দিন খুবেই বেয়া লাগিছে কথাটো এতিয়া খোৱাব লাগিব কম একদম আমি ভাতকেইটা খাই অলপ মানে হেৰি ভাতলৈ ওলাই আহিলোঁ আৰু ওলাই আহি আমি জ্যেষ্ঠৰ দাদাও আছে দাদাক মই কথা এষাৰ সোধোঁ দাদা যিহেতু পবিত্ৰ ভাদ মাহ কেইটা দিন যেনেকৈ দিনে ৰাতিয়ে মানে পালন কৰা গ'ল ৰাতিপুৱা কেনেকুৱা লাগিব ৰাতিপুৱা মনটো ভাল নালাগিব আৰু আজি বিশেষকৈ এটা মাহ আমি যদি যদি ঈশ্বৰে ভালে ভালে ৰাখে আমাৰ সকলোকে আজি আমি এই ৰাজহুৱা নামঘৰত যেনেকৈ আমি সকলো একেলগে দেখা দেখি হৈ এসাঁজ খাইছোঁ এনেকুৱা যাতে আগন্তুক দিনত আমাক মানে ভগৱানে কুশলাই ৰাখে সেয়াই আশা কৰোঁ হয়নে নহয় বা আপোনালোকে কওক কিন্তু দাদা মই আশাৰ কথা সোধোঁ কাৰণ এতিয়া আমাৰ যিহেতু ভাদ মাহৰ আজি বিদায় দিন গতিকে ৰাতিলৈ কিবা হ'ব নেকি দুইজন আহিব নেকি দিনযোৰা কাৰ্যসূচী সন্ধিয়া হৈ যাব ছটা সাতটা বাজিবগৈ সাতটা আঠটা বাজিবই এইবোৰ চব সামৰি কৰি যোৱালোঁ কাৰণ খোৱা বোৱা হোৱাই নাই আমাৰ ভকতসকলৰ নাম হৈ গ'ল এতিয়া আইসকলৰ নাম কাচুকি বুলি কৈছোঁ ভকতসকলৰ খোৱা বোৱা হৈ গ'ল কিন্তু আমাৰ আইসকল আছে আজিকালি সকলোতে দেখা গৈছে আৰু মানে পুৰুষতকৈ মহিলাৰ সংখ্যাটো বেছি স্কুলতো বেছি আমাৰ নামঘৰতো বেছি তেওঁলোকতো মানে মহিলাৰ সংখ্যাটো বহুত বেছি সেইটো কিন্তু শুভ লক্ষণ নহয় সেইটো কি কৰিব এতিয়া যিহেতু আইসকল আহিছে তেওঁলোকে এতিয়া নাম কীৰ্তন কৰিব মাহ যোৱা মানে একেলগে যি নাম প্ৰসংগ কৰিলে মাহটো ধৰি আজি তেওঁলোকৰ তাৰমানে হেঁপাহ পলুৱাই ধৰিব ধন্যবাদ দাদা আৰু ৰাতিপুৱা মানে খুবেই ভাল লাগিব কাৰণ মোৰ যেতিয়া ই ৰিক্সাখন ধুনীয়াকৈ নামঘৰ পুতিলি দিয়ে যেতিয়া যিহেতু অহা যোৱা কৰোঁ ৰাতিপুৱা নেমু চাকি দিয়ে নেমু অকণ চাকি দিয়ে কেতিয়া ভাল পাব খাই
আজি কি আপোনালোকে ভাদ মাহৰ মানে কি পুৱা মানে লেহিয়া মন মন ভৰি মানে বিদায় দিব আৰু হয় আজি মানে এক মাহে কেনেকুৱা লাগিলে হয় ৰাতিপুৱা মানে বেয়া লাগিব আৰু আৰু ভগৱানে আমাক এনেকৈ ৰাখক যাতে অহা বছৰলৈ হয়নে অহা বছৰলৈ যাতে এনেকৈ ৰাখক ৰাখক সকলো ৰাইজকে একেলগে লগ পাম সমানে যাতে নাম গুণ গাওঁ হয়নে নহয় মংগল থেংক ইউ ধন্যবাদ আৰু অসুবিধাক ধন্যবাদ দিলোঁ আৰু এয়া হৈছে আমাৰ গোটেইখিনি আমাৰ গাঁৱৰ ৰাইজখিনিয়ে মহিলাখিনিয়ে ইয়াৰ ঘৰে মানে নাম প্ৰসংগ কৰিছে তেওঁলোকে আমাৰ নেগেৰাত কোন আছে দেখিছেনে নাই নেগেৰাত নেগেৰাত কোন আছে তোমালোকৰ নাটকখনৰ নাম কি আছিলে দেখ দেখ তাত হাওৰাও কৰে আৰু এইফালে নাগাৰাটো আছে দেখিছে আজি তেওঁলোকে যিহেতু ভাদ মাহৰ বিদায় দিন আৰু আজি বিশ্বকৰ্মাৰ পূজা হয় যদি তেওঁলোকে ধুনীয়াকৈ মহিলাসকলে মানে মনত উৎসাহ জাগি বিদায় দিব তেওঁলোকে বৃন্দা